থেৰাকানি বসি বলে মুখখানে কালি আপোনালোকে সকলো চেনেলটো আমাৰ সাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ চাই থাকিব কেনেকুৱা লাগছে আমাৰ লগত ভিডিঅ' কৰি ইমান এক বছৰ হ'ল নি এক বছৰ বেছি এক্টিং কৰি কেনেকুৱা লাগছে বহুত ভাল কিবা এটা কৈ দি বুলুল ভাই কিবা এটা কৈ দিয়া কিবা কবি নেকি কি কম এতিয়া ছাৰ কিবা এটা কৈ মই মানে হেৰি কৰিছিলোঁ এই কিবা খাৱাৰ অংক কৰি আছোঁ আপুনি ভাত খোৱাই নাই বাইক লৈ একো কৰিব এই মোৰ জোতাটো পিন্ধিলে তাতে আছে ৰিংকু কি খবৰ কি দেখাইছে ভাত খাওয়া নাই কি হয় সঁচাকৈ ভাত খাওয়া মানে দেৰি হৈছে ভাতে খাব টাইম না কি এক্সিডেণ্ট হৈছে নেকি আপুনি কওঁ কিবা এটা কৈ দি আগতে দিয়া নাই দিম কিয় নিদিবা নক'ব লাগো নে দিবা দিনটো এনে বগা তাতে ইয়াতে আৰু কি চকচকীয়া লগা হৈছে বুজিছেনে নাই নাই তুচমিতা কিবা এটা কওঁ হাঁহিটো ভাল লাগছে কিন্তু এটা খুব ধুনীয়া হাঁহি মাৰে কিন্তু কথা ক'লে কথা কোৱা নালাগে মুখবিলাক থোপৰা চেঞ্জ কৰিছে নেকি তোৰ নাই হোৱা নাই হোৱা কিবা এটা কৈ দিম দেৰি কালি কিবা এটা কৈ দিম বুলুল ভাই কিবা এটা কৈ দিয়া কিবা কবি নেকি কি কম এতিয়া ছাৰ কিবা এটা কৈ মই মানে হেৰি কৰিছিলোঁ এই কিবা খাৱাৰ অংক কৰি আছোঁ আপুনি ভাত খোৱাই নাই কি দাদা এই ফুল কমলীয়া ছোৱালী কিন্তু আৰম্ভ কৰে আমি গাঁৱলৈ ক'ৰবাত দেখি চাই তাই দেখি একো নকওঁ কি আমাৰ চেনেলটো ভাল লাগছে কিবা লাগে কৈ ভাই থোপৰাটো কি চেঞ্জ কৰিলি হাই গাইছ আমি মানে শ্বুটিঙত আছোঁ আজি এই কমেডি অসমৰ ইউটিউব চেনেলৰ শ্বুটিং এই তাতে আমি আছোঁ গোটেই টীম আছোঁ কেইজনমান আজি অহা নাই যদিও খুব আমাৰ মনটোত খুব দুখ লাগিছে কামে কামে ব্যস্ত হৈ আছে মানুহবিলাক তথাপিও আৰু আমি শ্বুটিংটো কৰিব লাগিব আপোনালোকক মনোৰঞ্জন দি যাব লাগিব আমি ভিডিঅ' নিদিলে আকৌ আপোনালোকে আমাৰ চেনেলটো পাহৰি যাব এতিয়া মোৰ লগত আছে মোৰ লগত আমাৰ গাঁৱৰ এজনী বগা আপী আছে তাই মানে বগা আৰু আমাৰ গাঁৱৰ মানে খুব ভাল ছোৱালী তাই কিন্তু বিয়া হোৱা নাই দেই বিয়া হোৱা নাই বুলি ভাবি থাকে কিন্তু হৈছে এয়া আমাৰ ৰিংকু কিবা এটা কৈ দিয়া চেনেলটো কথা কৈ দিয়া ভিডিঅ'বিলাক চাই থাকিবি কিবা আপোনালোকে সকলো চেনেলটো আমাৰ সাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ চাই থাকিব কেনেকুৱা লাগছে আমাৰ লগত ভিডিঅ' কৰি ইমান এক বছৰ হ'ল নি এক বছৰ বেছি এক্টিং কৰি কেনেকুৱা লাগছে বহুত ভাল লাগছে প্ৰথম মাজে গালিও খাওঁ প্ৰথম ৰোলটো ক'ত পাইছিলা এইটো কৈ দিয়া প্ৰথম শ্বটটো তুমি ক'ত দিছিলা তাৰপিছত মই স্কুটি চলাইছিলোঁ নেকি মানে কি মনত পেলাব লাগিব হয় মই স্কুটি চলাইছিলোঁ আৰু ছাৰহঁতে পুলিচ আছিল মোক